ভেজিটেৰিয়ান সকলৰ বাবে এটা দুখ খবৰ এতিয়া ভেজ থালিৰ তলতো লাগিছে মূল্যবৃদ্ধিৰ জুই হয় বজাৰৰ মূল্যবৃদ্ধিৰ জুই কুৰা এতিয়া পাকঘৰত দপদপাই জ্বলিছে আৰু তাৰ প্ৰভাৱ এতিয়া আপোনাৰ ভেজ থালিখনৰ ওপৰতো পৰিছে নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছো লৈ আহিছো সাম্প্ৰতিক সময়ৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ যে মূল্যবৃদ্ধিৰ জুই মূল্যবৃদ্ধিৰ বুজা এতিয়া বহন কৰিবলগীয়া হৈছে সৰ্বসাধাৰণ জনতাই ৰাইজে নিজৰ উপাৰ্জনৰ এটা বৃহৎ অংশ খাদ্যৰ নামত ব্যয় কৰিবলগীয়া হয় আৰু এতিয়া মূল্যবৃদ্ধিৰ বুজাই আপোনাৰ বাজেটত আউল লগাইছে আৰু গুৰুত্বপূৰ্ণ কথাটো হ'ল যে নন ভেজ থালিতকৈ এতিয়া ভেজ থালিও বিলাসী খাদ্যত পৰিণত হোৱা পৰিলক্ষিত হৈছে আপোনাৰ ভেজ থালিখনো এতিয়া ক্ৰমাত মহঙা হৈ উঠিছে আৰু ভেজ থালি খাবৰ বাবেও এতিয়া আপুনি দহ বাৰ চিন্তা কৰিবলগীয়া পৰিস্থিতিৰ উপক্ৰম হৈছে এই বিষয়ে মই সবিশেষ আপোনালোকক জনাবলৈ এই মুহূৰ্তত চেষ্টা কৰিম কাৰণ এটা প্ৰখ্যাত বিত্তীয় ৰেটিং প্ৰদানকাৰী সংস্থা ক্ৰিছিলে অধ্যয়ন চলাইছে আৰু এই অধ্যয়নত পোহৰলৈ আহিছে বিগত তিনি মাহত অতি চকুত লগা ধৰণে বৃদ্ধি পাইছে ভেজ থালিখনৰ দাম আপুনি ঘৰত প্ৰস্তুত কৰা সেই ভেজ থালিখন আপুনি নজনাকৈয়ে 28% বৃদ্ধি পাইছে দাম হয় আপুনি ঠিকেই শুনিছে বিগত তিনি মাহত একেই লেথাৰিয়ে বৃদ্ধি পাইছে আপোনাৰ ভেজ থালিখনৰ দাম জুন মাহত যিখন ভেজ থালিৰ দাম যদি এটকা আছিল এতিয়া 28 টকা অৰ্থাৎ 28 গুণলৈ বৃদ্ধি পাইছে আপোনাৰ ভেজ থালিখনৰ দাম এবাৰ ভাবক অকল্পনীয় ৰূপত অভাৱনীয় ৰূপত আকাশলংঘী ৰূপত এতিয়া বৃদ্ধি পাইছে ভেজ থালিখনৰ দাম ভেজ থালি বুলি ক'লে মনলৈ আহে আলু পিঁয়াজ বিলাহী সমান্তৰালকৈ তাত ৰুটি থাকিব চাউল থাকিব দাইল থাকিব আৰু সমান্তৰালকৈ দৈ বা চালাড থাকিব গতিকে এইখিনি উপাদানেৰে এখন ভেজ থালি পৰিপূৰ্ণ হৈ উঠে কিন্তু এই ভেজ থালিখনৰ প্ৰতিটো উপাদানৰে এতিয়া আকাশলংঘী দাম বৃদ্ধি তাৰ ভিতৰত যদি আমি কওঁ বিলাহী হয় পাচলিৰ একচত্ৰী সম্ৰাটত পৰিণত হোৱা বিলাহীৰ অভাৱনীয় মূল্য বৃদ্ধি আপোনাৰ ভেজ থালিখনৰ দাম বৃদ্ধিত বাৰুকৈ প্ৰভাৱ পেলাইছে আমি জনাই আহিছোঁ যে এতিয়া দেশৰ খুচুৰা বজাৰত প্ৰতি কিলো বিলাহীৰ দাম 300 টকাৰ উপক্ৰম হোৱাৰ পৰিলক্ষিত হৈছে 300 টকাৰ ঘৰ স্পৰ্শ কৰিছে দেশৰ ঠায়ে ঠায়ে বজাৰত বিলাহীয়ে বিলাহীৰ অভাৱনীয় নাটনি যোগান হ্ৰাস পাইছে আৰু আমদানি হ্ৰাস পাইছে উৎপাদন হ্ৰাস পাইছে যাৰ প্ৰভাৱ আপোনাৰ ভেজ থালিখনত পৰিলক্ষিত হৈছে ইফালে আলু পিঁয়াজৰ দাম বৃদ্ধি পাইছে আলু পিঁয়াজৰ যোগান কমিছে সেই সম্ভাৱনা ইতিমধ্যে প্ৰকাশ কৰা হৈছে আৰু যাৰ বাবে 9-16% বৃদ্ধি পাইছে আলু পিঁয়াজৰ দাম আৰু আগন্তুক ছেপ্টেম্বৰ মাহত এই দাম প্ৰতি কিলো আলু পিঁয়াজৰ দাম 60-70 টকা হ'ব বুলিও এই সমীক্ষাত এই অধ্যয়নত কোৱা হৈছে বিলাহী দামৰ কথাত এই মুহূৰ্তত জনাওঁ ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই জুলাই মাহত প্ৰকাশ কৰা বুলেটিন যি মাহেকীয়া বুলেটিন এই মাহেকীয়া বুলেটিনতো এক বৃহৎ উদ্বেগৰ বিষয় বুলি প্ৰকাশ কৰিছে বিলাহী মূল্য বৃদ্ধি আৰ বি আইৰ মাহেকীয়া বুলেটিনত ঐতিহাসিকভাৱে বিলাহীৰ এই দাম বৃদ্ধিয়ে মুদ্ৰাস্ফীতিৰ অস্থিৰতাত গুৰুত্বপূৰ্ণ অৰিহণা যোগোৱা বুলি কোৱা হৈছে আৰু যিয়ে খুচুৰা আৰু পাইকাৰী উভয় বজাৰতে অন্যান্য পাচলিৰ মূল্যলৈও সংক্ৰমণ হোৱা বুলি উল্লেখ কৰিছে আৰ বি আইৰ বুলেটিনত ইফালে দৈ আমি কম গাখীৰৰ পৰা উৎপাদিত সামগ্ৰী মিঠাইৰ দাম বৃদ্ধি পাইছে কাৰণ গাখীৰৰ দাম বৃদ্ধি কৰা হৈছে গাখীৰৰ দাম বৃদ্ধি কৰাত একে কোবে ঠায়ে ঠায়ে মিঠাইৰ দাম একোটা গোল্লাৰ দাম 2 টকাৰ পৰা 5 টকা পৰ্যন্ত বৃদ্ধি কৰা হৈছে এফালে যদি চাওঁ গাখীৰত 4 টকা বৃদ্ধি কৰা হৈছে কিন্তু তাৰ পৰিৱৰ্তে গাখীৰৰ পৰা উৎপাদিত সামগ্ৰীটো অভাৱনীয় ৰূপত মূল্য বৃদ্ধি হৈছে চালাডত ব্যৱহাৰ কৰা প্ৰতিবিধ পাচলিৰ দাম এতিয়া বৃদ্ধি পাইছে তাতোকৈ ডাঙৰ কথা চাউল দাইলৰ দাম বৃদ্ধি পাইছে চাউল দাইলৰ সমান্তৰালকৈ মছলাৰ দাম বৃদ্ধি পাইছে জিৰা প্ৰতি কিলো 500 কেজি জালুক প্ৰতি কিলো 300 কেজিলৈ বৃদ্ধি পাইছে গতিকে ভাবক আপোনাৰ ভেজ থালিখনত একেৰাহে 3 বাৰকৈ বৃদ্ধি হৈছে দাম য'ত এতিয়া 1/3 দাম বৃদ্ধিৰে 28% বৃদ্ধি পাইছে ভেজ থালিখনৰ দাম আৰু যদি আমি চাওঁ বিগত ছমাহ ধৰি ভাৰতীয় ৰাষ্ট্ৰীয় সমবায় গ্ৰাহক ফেডাৰেশ্যন আৰু ভাৰতীয় ৰাষ্ট্ৰীয় সমবায় বিপণন ফেডাৰেশ্যনৰ জৰিয়তে বিলাহীৰ দাম ৰোধৰ ক্ষেত্ৰত কেন্দ্ৰীয় চৰকাৰৰ হস্তক্ষেপ স্বত্তেও এতিয়াও কিন্তু বিলাহীৰ দাম হুৰাহুৰে বৃদ্ধি পাই আছে গতিকে আমি জনাই আছো বিলাহীৰ পৰা আৰম্ভ কৰি আলু পিঁয়াজ চাউল দাইল মছলাৰ মূল্য বৃদ্ধিৰ বাবে এতিয়া অভাৱনীয় হাৰত আপোনাৰ ভেজ থালিখনৰ তলতো দাও দাওকৈ জুই জ্বলি উঠিছে
আর যদি আমি ননভেজ থালির সঙ্গে তুলনা করো ভেজ থালির, ননভেজ থালির ক্ষেত্রে যদি আমি ক ব্রয়লারের দামের কথা, ব্রয়লার কটা মাংসর দাম 300 টাকা প্রতি কিলোত আর গোটা 180 টাকা প্রতি কিলোত বিক্রি হয়ে আছে। গতি ভাবক, ব্রয়লার 1 কিলো মাংসতকৈ এটা বিলাহীর দাম বেশি বজারত, আর সেইভাবে তার প্রত্যক্ষ প্রভাব এটা আপনার ভেজ থালিখনত পড়া পরিলক্ষিত হয়েছে। যেহেতু আপনার ঘরতে এটা ভেজ থালিখন প্রস্তুত করতে 28% দাম বৃদ্ধি পাইছে, তেনে ভাবক ইয়ার প্রভাব রেস্টুরেন্ট সমূহতো কেনেদরে পড়িব পারে। মুঠর উপর এটা আপনি শুই উঠার পর নিশা বিছনাখনলৈ যোৱা পর্যন্ত মূল্য বৃদ্ধির বোঝাত ভারাক্রান্ত হবলগিয়া হয়েছে। সৌদিকে মূল্য বৃদ্ধি কি, ইন্ধন মূল্য বৃদ্ধি, পেট্রোল ডিজেলের দামের কথা আমি কই আহিছো, রন্ধন গ্যাসের দামের কথা কই আহিছো, বিদ্যুতের মাছর বৃদ্ধি করা হয়েছে, এফালে যদি চাই পৌরকর বৃদ্ধি করা হয়েছে, সমান্তরালক নতুন গাড়ির পঞ্জীয়ন কর বৃদ্ধি করা হয়েছে, মুঠর উপর সৌদিকে এটা মূল্য বৃদ্ধির জুইত আপনি দগ্ধ হবলগিয়া হয়েছে। আর তার মাজতে যে খোয়া খাদ্য যার বাবে জীবন জীবিকা বলে কোয়া হয়, আর এই খোয়া খাদ্যখিন যদি মূল্য বৃদ্ধির চাপে বারুক প্রভাবিত করে, তেতিয়াহলে সাধারণ জনতায় জিয়াই থাকিবলে এতিয়া হাহাকার করবলগা পরিস্থিতির যেন উদ্ভব হয়েছে। আর এই মূল্য বৃদ্ধির বৃহৎ জুইকুড়ার পর আপনার সকাহ দিবলে কি করে আছে সরকার, প্রশাসন, বিভাগীয় কর্তৃপক্ষ, যোগান বিভাগে কি করে আছে, যোগান মন্ত্রীগুলিয়ে কি করে আছে, সে আমি দেখি আছো। একাংশ জনপ্রতিনিধিয়ে এই সম্পূর্ণ বিষয়টির গা এড়া দিয়া মনোভাব প্রকাশ করে গেছে। একাংশ তুলুঙা মন্তব্য করেছে মূল্য বৃদ্ধিক লৈ, যে জনসংখ্যা বৃদ্ধি পাইছে আর সেই অনুপাতে উৎপাদন হওয়া নাই, সেইভাবে মূল্য বৃদ্ধি হয়েছে। বিদ্যুতের মাচুলক লৈ সৌসিদিনা বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে কৈছিল যে ফেন চলোৱা বন্ধ করক, গছর তললৈ যাওক, গছর তলত চাহ লোক, বতাহ লোক, এনেদরে পরামর্শ আগবাইছে। শক্তিমন্ত্রী নন্দিতা গাৰুচাই কৈছিল বিদ্যুৎ মাচুল বৃদ্ধি হওয়াটো রাজ্যের উন্নয়ন সূচায়। গতি ভাবক, জনপ্রতিনিধিয়ে যদি এনেকা ধরনের মন্তব্য করে, তেতিয়াহলে এই গুরুতর সমস্যার পর আপনি পরিত্রাণ কেনেদরে পাব, এই মূল্য বৃদ্ধির জুইর সহিত এটা সহাবস্থান করার বাইরে যে আপনারও গত্যন্তর নাই।